everyone, welcome back to my channel. Aji video tut variegated money plant cutting aru repot keneke kore hetu dekham. Itumo already planted money plant hoy. Ekhini duta hil guti loisu. Itumo 5 pins 5 pot hoy. Aru ekhini garden manure normal garden soil ase aru itu coco peat hoy. Ma garden manure aru garden soil tu mix kori thoa ase already. এটো আপোনাৰ অলৰেডি কাট কৰি থোৱা মানি প্লান্ট হয় মই ইয়াত আপোনাৰ 6 টু 3 টু 6 পিসেছ আছে ককোপিটৰ মই কাৰ্ডন মেনিউ গাৰ্ডেন সেল গৰেখিনি একেবাৰে মিক্স কৰি লম গৰেখিনি মিক্স কৰা পাছত মই তেনেকে ইউজ কৰিম এখিনি আপোনাৰ ককোপিট দেখিছেই সাগে এনেকে পানী ইউজ কৰি পেলাই পানী ইউজ কৰি মেলি পেলাই আপোনাৰ ককোপিটখিনি বেছিকে ফুলাই লোৱা হয় যাতে আপোনাৰ এমাউণ্টটো বেছি হয় মই পটটোত শিলগুটি দুটা দি দিছোঁ যাতে ড্ৰেনেজ হোলটো ব্লক নহয় মাটিৰে দি এনেকৈ দি দিছোঁ ইয়াৰ ওপৰত মই আপোনাৰ এতিয়া মিক্সিংটো দিম মিক্সিংখিনি আপোনাৰ পটটো হাফ ফুল কৰিব লাগে তাৰপিছত প্লাণ্টছখিনি দিলে তাৰ ওপৰত আকৌ মিক্সিংখিনি দিলেহে আপোনাৰ ৰুটছখিনি কভাৰ্ড হয় ভালকৈ এয়া মই অলৰেডি কাট কৰি থোৱা মানি প্লাণ্টখিনি হয় আপোনালোকক মই এতিয়া নিজে কাট কৰি দেখাম কেনেকৈ আপোনালোকে কিমান চাইজত ক'ত কাট কৰিব লাগে মানি প্লাণ্ট চাৰিওফালে মই এনেকৈ মানি প্লাণ্টখিনি ৰাখি লৈছোঁ ৰুটছখিনি এতিয়ালৈকে মই কভাৰ কৰা নাই মাটিৰে ফাৰ্ষ্টত মই আপোনাৰ এনেকৈ ৰাখি পেলাই চাই লৈছোঁ হয়নে নহয় গোটেই পটটোত ৰাউণ্ডকৈ এইটো আপোনাৰ অলৰেডি পটেড মোৰ আগৰ আছিলে মানি প্লাণ্ট মই এইটো আপোনালোকক এতিয়া কাট কৰি দেখাম ৰুটছখিনি ক'ত কাট কৰিলে আপোনালোকৰ মানি প্লাণ্টটো ভালকৈ হ'ব হেল্ডি হ'ব সেইটো মই আপোনালোকক দেখাম এতিয়া আপোনালোকে দেখা পাইছে চাগে ৰুটছখিনি মই নাখাইছোঁ ভালকৈ এইটো আপোনালোকৰ ৰুটছ অলৰেডি ওলাই আছে মানি প্লাণ্টছত আপোনালোকে দেখিবই অলপ দীঘলীয়াকৈ থাকিলে মানি প্লাণ্টছ ৰুটছখিনি আপুনি ওলাই থকা দেখিবই আৰু দেখিছে সৰু সৰু ৰুটছ ওলাই আছে আপুনি ৰুটছখিনি নক এটা দেখিব তাৰ পৰা আপোনাৰ পাতখিনি ওলায় সেই নক আৰু ৰুটছখিনি মাজত কাটিব লাগে যাতে আপোনাৰ মানে ৰুটছখিনি কাট খাই নাযায় আৰু আপোনালোকে সেই ৰুটছখিনি প্ৰপগেট কৰিবলৈ ভাল হয় আপুনি চাওক এতিয়া মই মাজত ৰুটছখিনি আৰু আপোনাৰ নটৰ মাজত কাটিছোঁ অলৰেডি ৰুটছখিনি আপুনি দেখিছে এনেকৈ ওলাই আছে এইখিনি আপুনি যেতিয়া পটেট কৰিব ভাল হয় আপুনি মাটি দি পেলাই ঢাকি দিলে ৰুটছখিনি আপোনাৰ তাৰপৰা আকৌ ডেভেলপ হ'ব নতুন লিভছ আহিব নতুন ৰুটছ ওলাব ডেভেলপ হ'ব যদি আপোনালোকে ৰুটছখিনি নথকাকৈ কাটি দিয়ে তেতিয়াও প্ৰপগেট কৰিবলৈ অকণমান দিগদাৰ হয় এনেদৰে মই গোটেই মিক্সাৰখিনি যিমান আছিলে মাটিৰ মই সেইখিনি আপোনাৰ চাইডে চাইডে ৰুটছখিনি কভাৰ্ড কৰি দিছোঁ আগতে মোৰ আগৰকেইটা ভিডিঅ'টো কৈছিলোঁ যে যদি ৰুটছখিনি এক্সপ'জ হৈ থাকে এয়াৰ পায় তেতিয়া আপোনাৰ গোটেই প্লাণ্টটো মৰি যোৱাৰ সম্ভাৱনা থাকে তো সেইটো আপোনাৰ যাতে নহয় সেইটো কাৰণে ৰুটছখিনি ফুল্লি কভাৰ্ড কৰিব লাগে মাটিৰে এনেকৈ তাৰপিছত আপোনাৰ যেতিয়া গোটেইখিনি কভাৰ্ড হৈ গুচি যায় তেতিয়া আপুনি অলপমান আঙুলিয়েদি হেঁচি দিব যাতে আপোনাৰ এয়াৰ পকেট নহয় এয়াৰ পকেট হ'লে আপোনাৰ প্লাণ্টছখিনি ৰুটছখিনি ডেমেজ হৈ যায় এইটো কমপ্লিট হোৱাৰ পাছত আপুনি এতিয়া ৱাটাৰিং কৰিব লাগিব ৱাটাৰিঙৰ কাৰণে মই বল এটাত পানী লৈছোঁ আৰু গ্লাছ এটাত পানী লৈছোঁ গোটেই আপোনাৰ পটটোত পানীৰে ফুল কৰি দিছোঁ যাতে আপোনাৰ তলৰ হোলছখিনিৰ পৰা এক্সট্ৰা ৱাটাৰখিনি এক্সিচ যিমান থাকে চব তলেদি গুচি যায় আৰু যোনখিনি লাগে মিনিমাম ৱাটাৰ প্লাণ্টটো সেইখিনি ৰৈ যাব আৰু এক্সিচ যিমান ৱাটাৰ আছে আপোনাৰ হোলছখিনিৰ পৰা ওলাই গুচি যাব Thank you.
এয়া মোৰ ভেৰিগেটেড মানি প্লান্ট ৰেডি হৈ গ'ল হোৱাইট পটত ভেৰিগেটেড কি ধুনীয়া লাগিছে হয় নাই কওকচোন আপোনালোকেও এনেকৈ ট্ৰাই কৰি চাব হোৱাইট পটতটোতো এনেও গ্ৰীণ কালাৰ বা এনি আদাৰ কালাৰছ বহুত ধুনীয়াই লাগে মই মোৰ প্লান্টটো এইদৰে ডি আই ৱাই হেংগিং শ্বেল্ফত সজাইছোঁ আমাৰ বাৰাণ্ডাৰ এইটো ৱাল হেংগিং শ্বেল্ফ হয় মই নিজেই কৰা কেনেকুৱা লাগিছে জনাব আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব ধন্যবাদ